আজি মই আপোনালোকক সকলোকে স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ এটা মই নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এনেকুৱা মগুৰ মাহেদি মই আজি এনেকৈ পকৰি বনাই দেখুৱাইছোঁ। আপোনালোকে বহুতে হয়তো এনেকৈ মগু মাহ দি পকৰি বনাই খোৱা নাই, আৰু যিসকলে খাইছে তেখেতসকলেতো জানেই কেনেকুৱা লাগে। আজি মই সেইটো কাৰণে এনেকুৱা ৰেচিপি এটা আপোনালোকলৈ লৈ আহিছোঁ। আপোনালোকলৈ যিহেতু মই নতুন নতুন ভিডিঅ'সমূহ লৈ আহোঁ, তাৰ কাৰণে আপোনালোকে আগলৈ যিহেতু মোৰ এই ৰেচিপিসমূহ চাবলৈ বিচাৰে, তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আহক এতিয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ। এই মগু মাহৰ পকৰিকেইটা বনাবৰ কাৰণে মই এনেকৈ মগু মাহখিনি তিয়াই থৈ দিছিলোঁ পানীত, আৰু মোৰ এনেকৈ পানীত তিয়াই থোৱাৰ পিছত এনেকৈ হৈছে। আৰু মই এইখিনি এতিয়া ধুনীয়াকৈ মিক্সিত পিচি ল'ম, আৰু মই আধা এনেকৈ ৰাখি দিছোঁ। এইখিনি মই পিছত ব্যৱহাৰ কৰিম, এইখিনি মই পিচি নলওঁ। আহক মই এতিয়া মিক্সিত এইখিনি পিচি লওঁ। এনেকৈ মই মিক্সিত ধুনীয়াকৈ এইখিনি পিচি ল'ম। আৰু মই ইয়াত এতিয়া এনেকৈ আদা দি আছোঁ অকণমান, আৰু 7-8 টুকুৰমান এনেকৈ নহৰু দিছোঁ। এইখিনি মই ধুনীয়াকৈ গোটেইখিনি পিচি ল'ম। এনেকৈ ধুনীয়াকৈ মই এইখিনি মিক্সিত পিচি ল'লোঁ। এতিয়া মই এইখিনি অকণমান সময় এনেকৈ লৰাই মই সানি থাকিম। সানি থাকিলে মানে ইয়াৰ যিখিনি গোটা গোটা হেৰিখিনি আছে সেইখিনি ধুনীয়া প্লেইন হ'ব, আৰু অকণমান বগা বগা হৈ আহিব। তেতিয়া পকৰিটো ধুনীয়া হ'ব। এনেকৈ মোৰ এইখিনি ধুনীয়াকৈ সানি ল'লোঁ। আৰু মই এতিয়া আগত যে এনেকৈ গোটা গোটাকৈ ৰাখিছিলোঁ মগু মাহকেইটা, এতিয়া মই ইয়াত দি দিম। মই এতিয়া এইখিনি গোটেইখিনি ধুনীয়াকৈ মিলাই ল'ম। এনেকৈ গোটা মগু দিলে মানে পকৰিটো খাবলৈ ভাল হয়, অকণমান গোটা গোটা লাগে, তেতিয়া খাবলৈও ভাল হয়। এতিয়া মোৰ এইখিনি হৈ গৈছে, মই এইখিনি ৰাখি দিম। আৰু মই ইয়াত দিবৰ কাৰণে মছলা যি ব্যৱহাৰ কৰিম এইখিনি মই আপোনালোকক দেখুৱাই আছোঁ। এনেকৈ মই গোটা মছলাবিলাক লৈ লৈছোঁ। এনেকৈ 1 চামুচ মই গোটা জিৰা লৈ লৈছোঁ। এনেকৈ 2 চামুচ মই গুড়ামুড়ি লৈ আছোঁ। আৰু এনেকৈ গোটা ধনিয়া মই লৈ আছোঁ 2 চামুচ। আৰু মই এফালে লৈছোঁ গোলমৰিচ অকণমান। এইখিনি মই এতিয়া অকণমান ভাজি ল'ম। এইখিনি মই পেন বহাই থৈ দিছিলোঁ, গৰম হৈ গৈছে। মই এতিয়া এইখিনি ইয়াত দি ল'ম। এইখিনি অকণমান সময় মই এইখিনি ভাজি ল'ম। ভাজি এইখিনি মিক্সিত গুড়া কৰি ল'ম। এতিয়া মোৰ এই মছলাখিনি ভজা হৈ গৈছে। এতিয়া এইখিনি মই গেছ বন্ধ কৰি দিম, আৰু এইখিনি ঠাণ্ডা হ'লে মই এইখিনি মিক্সিত পিচি ল'ম। এনেকৈ মই ধুনীয়াকৈ মছলাখিনি পিচি ল'লোঁ। মই সম্পূৰ্ণ এইখিনি মই প্লেন কৰা নাই, অকণমান গোটা গোটাকৈ ৰাখিছোঁ, কাৰণ গোটা গোটা হ'লে মছলাখিনি খাবলৈ ভাল হয় পকৰিটো। এতিয়া মই এইখিনি দি দিম ইয়াত, এই আগত সানি ৰখা এই মগু মাহখিনিত। এতিয়া মই ইয়াত মছলা ব্যৱহাৰ কৰিম। মই এতিয়া ইয়াত দি আছোঁ এনেকৈ গুড়া জলকীয়াৰ গুড়ি, আৰু এনেকৈ সৰু সৰুকৈ মই কেঁচা জলকীয়া কাটি লৈছিলোঁ, এইখিনি মই দি দিছোঁ। দি আছোঁ মই হিং অকণমান। ইয়াত মই হিং ব্যৱহাৰ কৰিছোঁ, জইন ব্যৱহাৰ কৰা নাই। জইন ব্যৱহাৰ কৰিলে মানে পকৰিটো খাব ভাল নালাগে। আপোনালোকে যদি জইন ব্যৱহাৰ কৰে তেতিয়াহ'লে দিব, মই দিয়া নাই। আৰু দি আছোঁ নিমখ। এনেকৈ মই চব্জি ব্যৱহাৰ কৰাৰ আগত এনেকৈ তেল গৰম কৰি লৈছোঁ, কাৰণ চব্জি দিয়াৰ লগতে পানী এৰি দিব। সেইটো কাৰণে মই তেল গৰম কৰিছোঁ, আৰু এইখিনি ধুমাধুম মই পকৰিকেইটা ভাজি ল'ম। এতিয়া মই ইয়াত অকণমান নেমু ৰস দিম। আপোনালোকে ইয়াত আমচুৰ পাউডাৰো দিব পাৰিব। মই নেমু ৰস দিছোঁ। আৰু মই এনেকৈ দীঘল দীঘলকৈ পিঁয়াজ কাটি লৈছিলোঁ, এইখিনিও মই এতিয়া ইয়াত দি দিম। এনেকৈ আলু কাটি লৈছিলোঁ মই, আলুখিনিও এতিয়া ইয়াত দি দিছোঁ। এনেকৈ মই ধনিয়া পাত লৈ লৈছিলোঁ, ধনিয়া পাতখিনিও ইয়াত দি দিছোঁ। মই ইয়াত ধনিয়া পাতখিনি দি দিছোঁ। এনেকৈ মই বৰ ধনিয়া দিছোঁ। আপোনালোকে এনেকৈ বৰ ধনিয়া দিব পাৰিব পকৰিকেইটাত, তেতিয়া খাবলৈও ভাল হ'ব। এতিয়া মই এইখিনি ধুনীয়াকৈ সানি ল'ম। তেল মোৰ গৰম হৈ গৈছে। মই এতিয়া ইয়াত ধুনীয়াকৈ পকৰিকেইটা দি দিম। এনেকৈ মই সৰু সৰুকৈ পকৰিকেইটা বনাই আছোঁ।
আপোনালোকে ইয়াতকৈ ডাঙৰ বনাব বিচাৰিলে ডাঙৰকৈও বনাব পাৰিব। আৰু তেল অকণমান আপোনালোকে বেছিকৈ দিব, কাৰণ তেলত পকৰীকেইটা ধুনীয়াকৈ হ'ব লাগিব, তেহে পকৰীকেইটা ভিতৰৰ পৰা সিজি আহিব। কম তেলত দিলে পকৰীকেইটা জ্বলি যাব। এনেকৈ কৰি মই পকৰীকেইটা ধুনীয়াকৈ ভাজি ল'ম। এনেকৈ এয়া চাওক আপোনালোকে ধুনীয়াকৈ মই এই পকৰীকেইটা এনেকৈ ভাজি লৈছোঁ। আৰু গেছৰ জুই আগতে বেছিকৈ দিলে তাৰপিছত পকৰীকেইটা যেতিয়া ভাজা হৈ থাকিব তেতিয়া আপোনালোকে গেছৰ জুই একদম কমাই দিব, যাতে পকৰীকেইটা পুৰি নাযায়। এতিয়া মোৰ এনেকৈ পকৰীকেইটা হৈ গৈছে, মই এতিয়া এনেকৈ নমাই দি আছোঁ। চাওক পকৰীকেইটা দেখিবলৈও ধুনীয়া হৈছে। এতিয়া মই বাকী যিখিনি আছে এই তেলতে আকৌ গোটেইখিনি ভাজি ল'ম। পকৰীকেইটা আপোনালোকে অকণমান বেছিকৈ ভাজিব, কাৰণ ভিতৰখনো ধুনীয়াকৈ তেহে সিজিব। এনেকৈ মোৰ সম্পূৰ্ণ পকৰীকেইটা ভজা হৈ গৈছে। এতিয়া মই এইখিনি গোটেইখিনি নমাই ল'ম। এনেকৈ এখন কাঁহীত মই পকৰীকেইটা ধুনীয়াকৈ উলিয়াই ল'ম। আপোনালোকে এনেকৈ পকৰী বনাই খাব। চাওক দেখিব কি ধুনীয়া হৈছে পকৰীকেইটাও। এতিয়া মোৰ এইখিনি সম্পূৰ্ণ ভজা হৈ গৈছে। এনেকৈ সম্পূৰ্ণ পকৰীকেইটা মই ভাজি ল'লোঁ আৰু লৈ মই এনেকৈ এখন প্লেটত ধুনীয়াকৈ সজাই আপোনালোকক দেখুৱাইছোঁ। আৰু মই এটা আপোনালোকক এনেকৈ ভাঙি দেখুৱাইছোঁ, চাওক। এনেকৈ হৈছে মোৰ পকৰীটো। আৰু এনেকৈ আপোনালোকেও বনাই খাব আৰু খাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব। মোৰ এই চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আপোনালোকে এটা ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চোৱাৰ বাবে মোৰ ফালৰ পৰা ধন্যবাদ।